তুমি জাতীয় নায়ক সঁচাকৈ হয়নে নহয়? এই বিধেয়কখন বিৰোধিতা কৰিলেহে তোমাক জাতীয় নায়কৰ মৰ্যাদা থাকিব, নহ'লে জাতীয় নায়কৰ মৰ্যাদা নাথাকে। জাতীয় নায়ক আপুনি হয়নে নহয় এতিয়া সময় সেয়া আপুনি প্ৰমাণ কৰাৰ। হ'লেও অসম ছাত্ৰ সন্থাইহে জাতীয় নায়ক বুলি কৈছে, অসমৰ মানুহে এতিয়া সেইটো বিচাৰিছে, তেওঁ সেইটো কনফাৰ্ম কৰক। সদৌ অসম ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক দিয়া জাতীয় নায়কৰ উপাধিক লৈ নিজ দলৰেই বিধায়কৰ এই প্ৰশ্ন। জাতিধ্বংসী বিধেয়কৰ বিৰোধিতা কৰিবলৈ গৈ মুখ্যমন্ত্ৰীক উভতি ধৰিলে দিছপুৰৰ বিধায়ক অতুল বৰাই। বিধায়ক অতুল বৰাৰ মুখ্যমন্ত্ৰীলৈ আহ্বান, নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি পৰিচয় দিয়ক প্ৰকৃত জাতীয় নায়কৰ, তেতিয়াহে থাকিব জাতীয় নায়কৰ প্ৰকৃত মৰ্যাদা। তুমি জাতীয় নায়ক সঁচাকৈ হয়নে নহয়? এই বিধেয়কখন বিৰোধিতা কৰিলেহে তোমাক জাতীয় নায়কৰ মৰ্যাদা থাকিব, নহ'লে জাতীয় নায়কৰ মৰ্যাদা নাথাকে। আছুৱেটো জাতীয় নায়কৰ যিটো সন্মান দিলে অসমৰ মানুহে দিছে বুলি আমি ধৰি ল'ব নোৱাৰোঁ। অসমৰ মানুহে দিছে বুলি ধৰি ল'ম, এতিয়া ইমানবিলাক সংগঠন গোট খাইছে, আছুৱে দিয়াটো অসমৰ মানুহে মনে মনে মানি লৈছে, সেইটো বেলেগ কথা। কিন্তু কাৰ্যক্ষেত্ৰত এইবাৰহে প্ৰমাণটো ওলাব যে সঁচাকৈ জাতীয় নায়কৰ মুকুট তেওঁৰ মূৰত শিৰত তেনেকৈ ৰখাটো মানে উচিত নে অনুচিত, তেওঁ কাৰ্যকলাপৰ সম্পৰ্কে এতিয়া সময় আহিছে, এতিয়া অগ্নি পৰীক্ষা, এইখিনি সময়তহে গম পোৱা যাব। জাতি মাটি আৰু ভেটি ৰক্ষাৰ নামত জনতাক প্ৰতাৰণা নকৰোঁ, কাৰণ তেনে তেজ মোৰ দেহত নাই। এই স্পষ্ট মত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰি অহা দিছপুৰৰ বিধায়ক অতুল বৰাৰ। এই কথাটো মই বুজাব খুজিছোঁ, জাতি মাটি ভেটিৰ কথা কৈ মই উল্টা কাম মই নকৰোঁ। ডু হোৱাট ইউ ছে হোৱাট ইউ ডু, যিটো ক'বা সেইটো কৰিবা, যিটো কৰিবা সেইটো ক'বা, ক'বা কিবা এটা কৰিবা কিবা এটা, এইটো অতুল বৰাই ব্লাডে, অতুল বৰাই তেজে, অতুল বৰাই সত্তাই এইটো একচেপ্ট কৰিব নোৱাৰে। নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'লেই অসম ধ্বংস হ'ব, ক্ষতি হ'ব দেশৰ। অসমৰ ৰাইজে বিধেয়কখনক লৈ কি ক্ৰিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব সেয়া পঞ্চায়ত নিৰ্বাচনৰ ফলাফলতেই স্পষ্ট হৈ পৰিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিধায়ক অতুল বৰাই। বিলৰ পৰা আইনলৈ পৰিণত কৰাৰ কাৰণে যিটো প্ৰতিক্ৰিয়া মানুহে প্ৰকাশ কৰিব, তেওঁলোকে ভোটদানৰে কৰে নে অন্যভাৱে কৰে মই নাজানো, নিৰ্বাচনৰ পিছতহে সেই খবৰটো আমি পাম। কাৰণ নিৰ্বাচনৰ ৰিজাল্টেহে ক'ব যে মানুহে কি ভাবি ল'লে বিধেয়কখন আৰু কি ভাবি মানে মানুহে নিজৰ ভোটদান কৰিলে, সেইটো ইলেকশ্যনৰ ৰিজাল্টৰ পিছতহে গম পাম। আনহাতে বিজেপিৰ বিতৰ্কিত বিধায়ক শিলাদিত্যৰ নাম উল্লেখ নকৰাকৈয়ে বিধায়ক অতুল বৰাই কয় অসমৰ পৰিস্থিতি ভয়ংকৰ হোৱাৰ মূলতেই আছে বিধায়কজনৰ উচতনিমূলক বক্তব্য। কাৰ বেকত কোনে তেওঁক পৰামৰ্শ দিলে, কোনে তেওঁক এই চিঞৰ-বাখৰ কৰি আছে, কণ্টিনিউ আজি তিনি চাৰি মাহ ধৰি চিঞৰ-বাখৰ কৰিছে, সেইজন বিধায়কক নাকি নলগোৱাৰ কাৰণেই আজি কিছুমান অপ্ৰীতিকৰ ঘটনা ঘটিছে ঘটিব, সেইজনটো জানেই আপোনালোকে। আৰু মই নাম কেলৈ ক'ব, তেওঁৰ নাম কৈ পেলাই মই মুখ চোৱা কৰিম নেকি? হে, তেনেকুৱা এজন ব্যক্তিৰ নাম কৈ মই মুখখন চোৱা কৰিম নেকি? মোৰ অপৰাধ নহ'ব নেকি? তেওঁৰ নাম উচ্চাৰণ কৰিলে মই ভগৱানৰ নাম উচ্চাৰণ কৰিম, তেওঁৰ নাম উচ্চাৰণ কৰিম নেকি? তেওঁ অসমত গোটেই গণ্ডগোল লগা মানুহটো তেওঁৱেই নহয় জানো? দেওবাৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে আছুৱে দিয়া প্ৰস্তাৱ পত্ৰত স্বাক্ষৰ কৰি নিজ চৰকাৰকেই এইদৰেই তোলা ধুনা দিয়ে দিছপুৰৰ বিধায়ক অতুল বৰাই। আৰু আছুৰ নেতৃত্বক কথা দিলে দলত থাকিও তেওঁ বিৰোধিতা কৰি যাব জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়কৰ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে তেওঁলোকে মাত দিয়ে, তেওঁ সেয়া শাসক দলৰে হওক, সেয়া কংগ্ৰেছ দলৰে হওক, সেয়া বি পি এফৰে হওক, সেয়া বিজেপিয়ে হওক বা অগপৰে হওক, সকলোৰে ঘৰে ঘৰে গৈ তেওঁলোকক প্ৰতিয়ন নিয়াবলৈ আমি চেষ্টা চলাম। আৰু সেয়া আজি দিছপুৰৰ বিধায়ক অতুল বৰাৰ ঘৰৰ পৰা আৰম্ভ হৈছে। এতিয়া প্ৰশ্ন হয় নিজ দলৰ এই বিধায়কৰ এনে বিস্ফোৰণৰ পিছত কি প্ৰতিক্ৰিয়া হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। কেমেৰা পাৰ্চন হৰিবৰুৰ সৈতে তপন ভূঞা, নিউজ লাইভ, গুৱাহাটী।